Hello students, welcome to Deepshikha Learning. আজিৰ এই ভিডিঅ'টোত মই দশম শ্ৰেণীৰ চেপ্টাৰ 1ৰ ইউক্লিডৰ বিভাজন প্ৰমেয়িকা এই উপপাদ্যটো খুব সহজতে বুজি পোৱাকৈ ভিডিঅ'টো লৈ আহিছোঁ। সো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা কাৰণ স্কিপ কৰিলে তোমালোকে মাজত কি ক'লো সেইখিনি বুজি নাপাবা। সো পুৰা শেষলৈকে চাবা ভালকৈ আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো কাইন্ডলি সাবস্ক্ৰাইব কৰি দিবা। আমাৰ বাস্তৱ সংখ্যাৰ চেপ্টাৰটোৰ প্ৰথম উপপাদ্যটো হৈছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা। ইউক্লিডৰ বিভাজন প্ৰমেয়িকা আমাক এই উপপাদ্যটোত কি কৈছে, দুটা যোগাত্মক অখণ্ড সংখ্যা a আৰু b দিয়া থাকিলে এনে দুটা অদ্বিতীয় সংখ্যা q আৰু r থাকিব যাতে a is equal bq plus r where r is greater than equal 0 but less than b। আমাক দুটা নাম্বাৰ দিছে ধৰা a আৰু b, তেতিয়া তাত এনে দুটা অদ্বিতীয় সংখ্যা থাকিব q আৰু r য'ত a is equal bq plus r where r ৰ ভ্যালুটো কি হ'ব 0তকৈ ডাঙৰ বা 0ৰ সমান হ'ব কিন্তু bতকৈ সৰু হ'ব। এই bতকৈ r ৰ ভ্যালুটো সৰু হ'ব কিন্তু 0তকৈ ডাঙৰ হ'ব। এতিয়া এই ফৰ্মুলাটো মই তোমালোকক সহজ ভাষাত কওঁ যদি আমি যে সৰুতে হৰণ অংক কৰোঁতে এটা ফৰ্মুলা পাইছিলোঁ ভাজ্য ইজ ইকুৱেল কি হয় ভাজক পূৰণ কি আছিলে ভাগফল যোগ ভাগশেষ। এই ফৰ্মুলাটো আন একো নহয়, এই আমি সৰুতে পোৱা ফৰ্মুলাটোৱে হয়, খালি ইয়াত ভাজক ভাগফল নিলিখি a bq plus r এনেকৈ দিয়া আছে। বুজি পাইছানে? ইয়াত কি হয় আমি সৰুতে কি পাইছিলোঁ হৰণ কৰোঁতে ভাজ্য ইজ ইকুৱেল ভাজক পূৰণ ভাগফল যোগ ভাগশেষ। ইয়াত আমাক যিটো দিয়া আছে ফৰ্মুলা তাৰে এটো হৈছে ভাজ্য, বিটো হৈছে ভাজক, কিউটো হৈছে ভাগফল আৰু আৰটো হৈছে ভাগশেষ। আমি হৰণ কৰি লাষ্টত যিটো থাকি যাব নাম্বাৰ বা কেতিয়াবা থাকে কেতিয়াবা আমি 0 পাওঁ, কেতিয়াবা এটা নাম্বাৰ থাকিও যাব পাৰে ভাগশেষ থাকি যায় কেতিয়াবা, সেইটো হৈছে r যাক আমি ভাগশেষ বুলি কওঁ। এতিয়া তোমালোকে বুজি পাবলৈ মই এটা হৰণ অংক কৰি দেখাম যাৰ দ্বাৰা তোমালোকৰ এই কনচেপ্টটো একেবাৰে ক্লিয়াৰ হৈ যাব। এতিয়া মই এটা উদাহৰণ লৈ তোমালোকক এই ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো ধুনীয়াকৈ বুজাই দিম। ধৰা হ'ল আমাক দুটা নাম্বাৰ দিছে, এটা হ'ল 21 আৰু এটা নাম্বাৰ 5 দিছে। এতিয়া এই নাম্বাৰ দুটাক যদি মই ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ফৰ্মত লিখোঁ তেনেহ'লে কেনেকৈ লিখিম, আৰু এই দুটা নাম্বাৰ দিছে যিহেতু ইয়াত আমাৰ দুটা এনেকুৱা নাম্বাৰ থাকিব q আৰু r য'ত a is equal bq plus r হ'ব। এতিয়া আমি এই q আৰু rটো কেনেকৈ উলিয়াম, আমি 5 দি 21ক হৰণ কৰি উলিয়াম। ঠিক আছে ন? এতিয়া আমাৰ এই ডাঙৰ সংখ্যাটো হ'ব a কোনটো হ'ব, ইয়াত আমাক দুটা সংখ্যা দি দিছে 21 আৰু 5, ইয়াৰ মাজৰ a কোনটো আৰু b কোনটো, এই ফৰ্মটোত লিখিবলৈ আমি a কোনটো আৰু b কোনটো জানিব লাগিব। এটা কথা মনত ৰাখিবা, ডাঙৰ সংখ্যাটো সদায় a হ'ব মানে ভাজ্য অৰ্থাৎ এটো সদায় ডাঙৰ সংখ্যাটো হ'ব, 21 ইয়াৰ a হয় আৰু b কোনটো হ'ব তেনেহ'লে ভাজকটো সৰু সংখ্যাটো 5টো হ'ব আমাৰ b। এইটো কি হয় ভাজ্য, bটো হ'ব আমাৰ ভাজক অৰ্থাৎ সৰু সংখ্যাটো আমাৰ ভাজক হ'ব b হ'ব। এতিয়া আমি হৰণ কৰি চাওঁ কি পাওঁ। 21ক মই 5ৰে হৰণ কৰিলে কিমান দিম 4 দিম, 5 4 গুণ কি হ'ব 20 হ'ল আৰু ইয়াত মাইনাছ কৰি মই কি পালোঁ 1 পালোঁ। ঠিক আছে ন? এইটো কি হয়
এইটো ভাগফল আৰু এইটো কি হয় ভাগশেষ এতিয়া মই যদি ইয়াক বিভাজন প্ৰমেয়িকা ফৰ্মত লিখো সেই ইকুৱেশ্যনটোত এই ইকুৱেশ্যনটোৰ ফৰ্মত লিখিলে মই কেনেকৈ লিখিম আমাৰ a কি আছিলে 21 b কি হ'ল 5 q টো কি পালো q মানে কি হয় ভাগফল কি পালো 4 প্লাস ভাগশেষ কিমান পাইছিলো 1 তো মই লিখিলো নে a = bq + r ইয়াত r ৰ ভ্যালুটো কি পাইছিলো ইয়াত r ৰ ভ্যালুটো কি পালো r ৰ ভ্যালুটো 1 পালো আৰু q ৰ ভ্যালুটো 4 পালো ইয়াত r ৰ ভ্যালুটো 0 তকৈ ডাঙৰ হয় কিন্তু b তকৈ সৰু আমাৰ ইয়াত b ৰ ভ্যালু কি আছিল 5 5 তকৈ সৰু হয়নে নহয় 1 টো হয় গতিকে এইটো মই বিভাজন প্ৰমেয়িকা ফৰ্মত তোমালোকক হৰণ কৰি মই দেখুৱাই দিছো আসলতে ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো আন একো নহয় আমি সেই সৰুতে পোৱা সেই হৰণৰ ফৰ্মুলাটোৱে হয় এই ফৰ্মুলাটোৱে হয় ঠিক আছে না সকলোৱে ভালকে বুজি পাইছা বুলি মই আশা কৰিছো কিবা যদি কনফিউজন আছে ডাউট আছে তেতিয়াহলে মোক কমেন্ট কৰিবা মই তোমালোকৰ ডাউট ক্লিয়াৰ কৰিবলৈ যিমান পাৰো চেষ্টা কৰিম আচ্ছা আমাক যে ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো দিলে ক্লাস 10ত আমাক কি হৰণ অংক কৰিবলৈ দিছে নেকি নাই দিয়া আমি এই ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো সূত্ৰটো ব্যৱহাৰ কৰি আমি গসাগু উলিয়াম হয় আমি এই ইউক্লিডৰ বিভাজন প্ৰমেয়িকা উপপাদ্যটো ব্যৱহাৰ কৰি আমি ক্লাস 10ত গসাগু উলিয়াম এতিয়া গসাগু কেনেকৈ উলিয়াই হেতু মই নেক্সট ভিডিঅ'ত তোমালোকক ধুনীয়াকৈ বুজাই দিম সো সেই ভিডিঅ'বোৰ পাবলৈ মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি থবা যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ পাই থাকা সো এখিনি তোমালোকে ধুনীয়াকৈ বুজি পালা বুলি মই আশা কৰিলো আজিলৈকে ইমানতে এৰিছো আৰু সকলোকে লগ পাম এটি নতুন ভিডিঅ'ৰ মাজেৰে